হাই গাইজ, গুড ইভিনিং সকলোকে। মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছো। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই, ময়ো আপোনালোকৰ দুৱাৰ আশীৰ্বাদত ভালেই আছোঁ বাৰু। আৰু আজি ভাবিলোঁ আপোনালোকক এটা ৰেচিপিকে দিওঁ। ৰেচিপিটো হৈছে কণী আৰু বেঙেনাৰ। একদম সাধাৰণভাৱে বনাইছোঁ দেই, মই যেনেদৰে ধৰক ঘৰত বনাইছোঁ বনাওঁ তেনেদৰে। আজি ভাবিলোঁ নাই, সেইটোকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আপোনালোকেও চাই ভাল পাব। আৰু ভাল পাই কমেণ্ট কৰিব নাপাহৰিব যে আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে। আৰু আপোনালোকে চাগে ভাবিছে যে ওলাই মেলি পেলাই আকৌ ৰেচিপি বনাব নহয়, ওলাই মেলি মই এফালে যাম, আহিহে আপোনালোকক ৰেচিপিটো মই আগবঢ়াম, ফুৰি পেলাই আহিহে মই ৰেচিপিটো বনাম। ঠিক আছে বাৰু, এতিয়া ৰেচিপিটোনো মই কেনেদৰে বনাওঁ আপোনালোকক মই দেখাওঁ। আৰু আপোনালোকে অলপো স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাব বুলিয়ে মই আশা ৰাখিলোঁ। আৰু নতুন যদি কোনোবাই মোৰ ভিডিঅ'টো চাই, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ভিডিঅ'টো একদম শেষলৈকে চাব আৰু ছাবস্ক্ৰাইব কৰিব। বহুতে কিন্তু ভিডিঅ'টো চায় কিন্তু ছাবস্ক্ৰাইব নকৰে, নকৰি পেলাই গুচি যায়। ছাবস্ক্ৰাইব কৰিব ন ভিডিঅ', আৰু কমেণ্টো কৰিব যে ভিডিঅ'টো কেনেকুৱা পালে, ভাল পালেও জনাব আপোনালোকে, বেয়া পালেও জনাব। আৰু তেতিয়াহে আমি গম পাম যে আমি ভিডিঅ'বোৰ কেনেকুৱা দিছোঁ বা ভাল দিছোঁ নে বেয়া দিছোঁ। সেইকাৰণে আপোনালোকে অলপ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, তেতিয়া আমি আগবাঢ়ি যাবলৈ, আপোনালোকৰ সহায় সহযোগিতা হ'লে আমি আগবাঢ়ি যাব পাৰিম। ঠিক আছে, দীঘল হ'লেও আপোনালোকে চাই বৰ পাব বলকচোন বাৰু। এতিয়া মই ৰেচিপিটোৰ কাৰণে লৈছোঁ অলপমান পিঁয়াজ, অলপমান কেঁচা জলকীয়া, অলপমান নহৰু, দুটামান মানধনিয়া পাত আৰু দুটামান বেঙেনা। এতিয়া ইয়াতে মই নহৰু, পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি পেষ্ট বনাই লৈছোঁ। ইয়াতে এটা কেৰাহী পাতি লৈছোঁ, কেৰাহী পাতি তেল দি পেলাই পিঁয়াজখিনি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পিছত মই ইয়াতে হালধি পাউডাৰ এড কৰিছোঁ অলপ সময় লৰাই, মই পিছত বেঙেনাখিনি মই ইয়াতে এড কৰি দিছোঁ। বেঙেনাখিনি মই আগতীয়াকৈ অলপ ফ্ৰাই কৰি লৈছোঁ। বেঙেনা প্ৰায় আমাৰ ফ্ৰাই হৈ গ'ল, বেঙেনাখিনি নমাই পেলাই মই ইয়াতে অলপমান তেল দি দিছোঁ। তেলখিনি দিয়াৰ পিছত মই ইয়াতে কণীখিনি মই এড কৰি দিছোঁ। এতিয়া মাছৰ কণীখিনি দিলোঁ, মাছৰ কণী দিয়াৰ পিছত খোৱাত অনুযায়ী নিমখ দিছোঁ আৰু অলপমান হালধি দিছোঁ। এতিয়া এইখিনি দি মিক্স কৰি 5 মিনিটমান লৰাই দিব লাগিব। এতিয়া মই সেই একেটা কেৰাহীতে আৰু অলপমান তেল দিছোঁ। তেলখিনি দিয়াৰ পিছত মই পেষ্টখিনি যে বনাই লৈছিলোঁ সেইখিনি মই দিছোঁ। সেইখিনি দিয়াৰ পিছত অলপমান মই ধনিয়া পাউডাৰ দিছোঁ আৰু অলপমান ৰেড চিলি পাউডাৰ দিছোঁ আৰু অলপমান ধনিয়া পাউডাৰ, জিৰা পাউডাৰ অলপমান দিছোঁ। এতিয়া মছলাখিনি অলপমান ৰঙচুৱা হোৱাৰ পিছত মই ইয়াতে বেঙেনাখিনি মই দি দিছোঁ। বেঙেনাখিনি দিয়াৰ পিছত মই ইয়াতে কণীখিনি এড কৰি দিছোঁ। কণীৰে সৈতে বেঙেনা দি বনোৱা ৰেচিপিটো আমাৰ ৰেডি হৈ গ'ল। যদি আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ভিডিঅ'টি কেনে পালে কমেণ্ট কৰিব একদমেই নাপাহৰিব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।